হেল্ল' ফ্ৰেণ্ড, মোৰ চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ অন্য এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এয়া চাওক, পুৰৈ শাক, ৰঙা পুৰৈ শাকবিধ হয়। পুৰৈ শাকৰ সৈতে মই আলু শুকান ভাজি বনাম। মই শাকখিনি এনেদৰে ধুই লৈছোঁ ধুনীয়াকৈ, আৰু বহুত কোমল কোমল হয় আগবোৰ। আৰু তাৰ লগত দিবৰ কাৰণে মই এয়া এটা আলু লৈছোঁ মিডিয়াম চাইজৰ, আৰু এয়া নহৰু কেইফুটামান গুচাই লৈছোঁ, আৰু লগতে এটা ভোট জলকীয়া লৈছোঁ। মই গোটেই জলকীয়াটো নিদিওঁ, ইয়াৰ টুকুৰা দিম। আহকচোন তেনেহ'লে দেৰি নকৰি মোৰ ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু যিসকলে মোৰ ৰেচিপিটো নতুনকৈ চাইছে, প্লিজ তেওঁলোকে যাতে লাইক কৰে, শ্বেয়াৰ কৰে, আৰু মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰে। কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মোৰ নতুন নতুন ৰেচিপিসমূহ আপোনালোকে সহজতে চাব পাৰিব। শাকমুঠি মই ইমানটো জোখতে কাটি ল'লোঁ চাওক, অধিক মানে মিহি কৰি কুটা নাই, আৰু ইমানটো জোখত কাটি লৈছোঁ শুকান ভাজি বনাম কাৰণে। আৰু তাৰ কাৰণে এইটো আলুটো এনেকুৱা চাইজত কাটি লৈছোঁ। আৰু এয়া নহৰু মানে আধা থেতেলিয়াই লৈছোঁ, সম্পূৰ্ণ মই গুড়ি কৰি দিয়া নাই। আৰু জলকীয়া এয়া দুটুকুৰা মই কাটি লৈছোঁ। এতিয়া কেৰাহীখন গৰম কৰোঁ। মোৰ তেলখিনি গৰম হৈ আছে, তাত এতিয়া মই নহৰু আৰু জলকীয়া দি দিছোঁ। নহৰুকণ অকণমান হালধি মানে ৰঙচুৱা হ'ব লাগিব। আৰু নহৰু পকিছে, এতিয়া মই ইয়াত এড কৰিছোঁ এয়া হালধি পাউডাৰ। তেলতে দি দিছোঁ, তেতিয়া মানে ধুনীয়াকৈ মিহলি হৈ যাব। আৰু এতিয়া মই কাটি ৰখা শাকখিনি ইয়াত ঢালি দিছোঁ। এতিয়া ইয়াত দিম মই সোৱাদ অনুসৰি নিমখ। মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণকৈ চাই লওক মই কেনেকৈ বনাইছোঁ। আৰু মই অকণমান সময়ৰ কাৰণে ঢাকি দিম। বেছি সময় নহয়, প্ৰায় 2 মিনিটমান। 2 মিনিট হৈ গৈছে। প্ৰায় 2 মিনিটৰ পিছত মই ভাজিখন লৰাই দিওঁ মাজতে এবাৰ। এয়া চাওক, তাৰ পৰা মানে পানী ওলাই গৈছে। আৰু অকণমান সময় মই ঢাকি দিছোঁ সিজিবৰ কাৰণে। আকৌ মই লৰাই দিছোঁ ভাজিখন। চাওক, এয়া পানী মানে ওলাই গৈছে ঢাকি দিয়াৰ কাৰণে, আৰু সিজিছেও অলপ। এতিয়া মই আৰু ঢাকি নিদিওঁ, মানে পানীখিনি ইয়াৰ শুকাব লাগিব। সেইকাৰণে মই এনেকৈ ঢাকি নিদিয়াকৈ এনেকৈ মই অলপমান দেৰি ৰখাইছোঁ, পানীখিনি যাতে শুকাব। এয়া চাওক, পানীখিনি অলপ ইয়াৰ পৰা ওলোৱা যিখিনি পানী ওলাইছিলে অলপ শুকাই গৈছে, আৰু ইয়াত আলু সিজিছে। মই আৰু অলপ সময় এনেকৈ ৰাখি দিছোঁ, মানে আৰু অলপ ইয়াৰ পৰা পানীটো শুকাওক, তেতিয়া খাবলৈও টেষ্টি হয়, ভাল লাগে। আৰু মই বনোৱাৰ দৰে আপোনালোকে এনেদৰে ৰেচিপিটো বনাবচোন, কেনেকুৱা লাগে খাই চাব। বহুতেই ভাল লাগে, টেষ্টি হয়। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকলৈ মোৰ অশেষ ধন্যবাদ থাকিল। আৰু মোৰ ৰেচিপিটো যদি ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু এনেদৰে আপোনালোকৰ মৰম আৰু সঁহাৰিৰ প্ৰয়োজন, প্লিজ ছাপোৰ্ট কৰিব। মোৰ ভাজিখন প্ৰায় হৈ গৈছে চাওক, ইয়াত থকা পানীখিনিও ধুনীয়াকৈ শুকাই গৈছে। আৰু
সিজি গৈছে, আলু সিজি গ'ল ধুনীয়াকৈ। এয়া মই বহুত চিম্পুলকৈ বনাইছোঁ ৰেচিপিটো। আপোনালোকেও এনেদৰে চিম্পুলকৈ পটককৈ বনাব পাৰিব, বেছি সময়ো নালাগে। এয়া চাওক, মোৰ আলুৰ সৈতে পুৰৈ শাকৰ ভাজি, শুকান ভাজি মোৰ ৰেডি হৈ গ'ল। এটা ধুনীয়া টেষ্টি ৰেচিপি হয়, আপোনালোকে এনেদৰে বনাই খাবচোন। আৰু ভাল লাগিলে মোৰ ৰেচিপিটো কমেণ্ট কৰিব, জনাব। আৰু যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চাই আছে তেওঁলোকলৈ অশেষ ধন্যবাদ থাকিলে। থেংক ইউ।